হেল্ল' প্ৰিয় বন্ধু বান্ধৱীসকল কেনে আছে আজি কিন্তু মই ৰেচিপি লৈ অহা নাই দেই আজি মই দুপৰীয়া কিনো খাব লৈছোঁ সেইখন থাল লৈহে আপোনালোকৰ ওচৰলৈ আহিছোঁ মই ইয়াত আজি বনাইছোঁ মধুসোলেং শাক নৰসিংহৰ জোল বিন ভাজি আলু পিটিকা পনীৰ মই কাচুন্দি দি বনাইছোঁ পিঁয়াজ জলকীয়া আছেই আৰু পটলৰ ভাজি দৈ আছে পটলৰ ভাজি দৈ বাৰু ফটো আপোনালোকক মই দেখুওৱা নাই মধুসোলেং শাক বৰ কাৰ প্ৰিয় জনাবচোন মোৰ যে বেলেগ প্ৰিয় জানেনে এই আজি যোৱা সপ্তাহত মই অসমৰ পৰা আহিছোঁ আৰু যোৱা শনিবাৰে মায়ে মোক মানে মাহঁতৰ তাত বহুত মধুসোলেং শাক আছে শাক দি পঠিয়াইছিলে মই ফ্ৰিজত থৈ বনাই খাই আছোঁ যিহেতু উৰিষ্যাত বিৰাট গৰম আৰু ইয়াত মধুসোলেং শাকৰ জুতি দুপৰীয়া সময়ত কি ক'ব নহয় মোৰ জিভাৰ পানী পৰি গৈছে মানে খায়ে আছোঁ বাৰু তথাপি মধুসোলেং বুলি ক'লে একদম জিভাৰ পানী টপ টপ পৰে আৰু নৰসিংহৰ জোল বনাইছিলোঁ নৰসিংহ মই মাহঁতৰ ঘৰৰ পৰাই আনিছোঁ নৰসিংহত কিন্তু মই পটল আৰু আলু দিয়ে বনাইছোঁ দেই একেবাৰে নিৰামিষ আলু পিটিকা ঘি দি পেলাই পিটিকিছোঁ বৰ মজা লাগে খাই কাৰ প্ৰিয় জনাবচোন বিন ভাজি আৰু শেষত খাম ঠাণ্ডা দৈ গুড়ৰ সৈতে আজিলৈ আহিছোঁ বনাওক খাওক খুৱাওক আৰু সুস্থ থাকক